মন্দিতা স্লাইভৰ পৰা স্বাগতম জনাইছো আজি মই মোৰ অকমান ভেজিটেবলৰ খেতি কৰিছিলোঁ সবজি খেতি আপোনাক অকমান দেখুৱাই দিছো ইয়া কোৱাটাৰতে কৰিছো এইয়া মোৰ খেতিবিলাক অকমান দেখুৱাই দিছো এইটো বেঙেনা লাগিছে এইটো বেঙেনা জুপা হৈছে ফুলকবি আৰু এইটো পাট নেমু লাগি আছে এয়া আৰু ইয়া বিলাহী লাগিছে সৰু সৰু বিলাহী লগাইছোঁ ধনিয়া এইবিলাক গোটেই ফুল ফুলিলে ধনিয়াবিলাক ইয়াত বিন লাগিছে সৰু সৰু আমাৰ টিকলুৱে ঘূৰি ফুৰিছে আৰে গ্লু টিকলু মা ক'তো ভেন্দি এয়া দুটা জলকীয়া লাগিছে আৰু এই টিকলিটো ঘূৰি ফুৰিছে আমাৰ আই টিকলু গু আৰু এইফালে লাগিছে এটা জলকীয়া এয়া লাগিছে এয়া মোৰ আছে লাই শাক এয়া উৰহি লাগিছে এইফালে টিকলু টিকলু গো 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 টিকলু গো কিবা আনি এজোপা উৰহি গছ হৈছে এইখিনি উৰহি মোৰ বাৰী উৰহি এইটো আমাৰ টিকলুটো টিকলু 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 এফালে টিকলু এফালে টিকলু এয়া বজাৰলৈ বুলি গৈ আছো উদালগুৰি বজাৰ মনমান বেটা বেটাও স্কুল বন্ধ আছে বজাৰ শনিবাৰ আৰু বুধবাৰে বহে এতিয়া খ্ৰীষ্টমাছ আহি আছে কাৰণে কাপোৰৰ বজাৰ এয়া গোটেই বজাৰ কাপোৰৰ বজাৰ শুনা আৰ নাই দখনা এয়া এইখিনি গোটেইখিনি কাপোৰৰ চাৰিওফালে আৰ নাই দখনা খ্ৰীষ্টমাছত এওঁলোকে বিৰাট ডাঙৰকৈ চেলিব্ৰেট কৰে ইয়াত এইফালে চব পৰ্ক ডাঙৰ শনিবাৰ ডাঙৰ ডাঙৰ বজাৰ মাংস বজাৰ মেলান
Christmas or garney, black so good. I see. If I ever say to can mask, a mula to me. If you have a panny, I said, and you can license it. What is it? Are you? Keep no. Oh, yes, I'm going to get a description. Yes, that's what I got to me. Mask. Adi bazar. Kundu mask lavar apni. Hello, good morning. Mask. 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 Oh, my mom, you're a salt born is only. Do you have a winner?